চ' এইটো পৰ্ট্ৰেইট হয় এওঁৰ মানে কি মাক বহুত বছৰ আগতে মানে কি হেৰি হৈছিলে, ডেথ হৈছিলে। চ' এইটো বনাব দে মোৰে ভাইটি হয় আৰু। চ' এইটো ক্লিয়াৰ মানে কি ফটোটো ইমান এটা ক্লিনেছ নাই আগৰ ফটোটো, মানে কি ফটো এলবামৰ পৰা ফটো মাৰি কিনে মই যিমান পাৰোঁ মোৰ ফালৰ পৰা মই ট্ৰাই কৰিম বেষ্টটো পৰিৱৰ্তনে আৰু। চ' দেখাই আছোঁ এইটো এতিয়া টেটুটোৰ আধা কাম কমপ্লিট হৈছে, মুখৰ ছেটবিলাক দিয়া যায় আছে এতিয়া। চ' কেনেকুৱাচোন বিষাইছে নে? ইমান বিষ নাই, অলপ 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 বিষ। চ' ফাইনেল ৰিজাল্ট আপোনালোকে ক'ব কেনেকুৱা হৈছে, এতিয়া ফাইনেল ৰিজাল্ট অহা নাই, এতিয়া ছেটিঙৰ কামবিলাক চলি আছে। সেইটো হ'ব যায় আছে ফাইনেল ৰিজাল্ট। But it was so magnetic. Before I knew it, we talked and I think about you a cocktail. You told me that you've been waiting for somebody, somebody like me.